কাছাৰজিলাত বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ মাজেৰে হনুমান জয়ন্তী মহোৎসৱ উদযাপন কৰা হৈছে। হনুমান জয়ন্তী উপলক্ষে তাৰাপুৰ হনুমান ধাম সেৱা সমিতিৰ উদ্যোগত গোটেই দিনটো বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ আয়োজন কৰা হয়। তাৰাপুৰ হনুমান ধামত আয়োজিত এই দিনটোতেই বিভিন্ন কাৰ্যসূচীৰ মাজত আছিলে পূজা অৰ্চনা, হোম যজ্ঞ, মংগল আৰতি, ভজন কীৰ্তন আদি বিভিন্ন ধৰ্মীয় অনুষ্ঠান পুৱাৰে পৰাই আৰম্ভ হয়। ইয়াৰ পিছত বৰ্ণাঢ্য শোভাযাত্ৰাত ৰাম, লক্ষ্মণ আৰু সীতা সাজি কণ কণ শিশুসকলে অংশ লয়। শতাধিক পুৰুষ, মহিলা আৰু বিভিন্ন বয়সৰ শিশুৱে ধৰ্মীয় ধোৱাজা লৈ শিলচৰ চহৰৰ বিভিন্ন অঞ্চল পৰিক্ৰমা কৰে। শোভাযাত্ৰাৰ শেষত আয়োজকসকলে ভক্তসকলৰ মাজত মহাপ্ৰসাদ বিতৰণ কৰাৰ লগতে ভোগ আৰতি মন্দিৰত শ্ৰীমদ ভাগৱত পাঠ কৰে। লগতে বৰাক উপত্যকাৰ অন্যতম পুৰণি মন্দিৰ শিলচৰ চহৰৰ গাতে লাগি থকা শিলকুৰিৰ বৰম বাবা মন্দিৰত হনুমান জয়ন্তী উপলক্ষে ভক্তৰ ভিৰ দেখা গ'ল। পুৱাৰে পৰাই হনুমানৰ বিশেষ পূজাৰ আয়োজন কৰাৰ লগতে মহাপ্ৰসাদ বিতৰণ কৰা হয়। আজিৰ দিনটো জাগ্ৰত বৰম বাবাৰ মন্দিৰ চৌহদত এক উৎসৱমুখৰ পৰিৱেশৰো সৃষ্টি কৰে। ऐतिहासिक तीर्थ स्थल बर्मा मंदिर परिसर में संकट मोचन मंदिर में राम श्री हनुमान जयंती भक्त मंडली की ओर से बहुत धूमधाम से हनुमान जयंती मनाया जा रहा है। इस मंदिर में भक्तों का समागम देखने लायक है, जो कि यहां पर सुबह से अखंड रामायण की समाप्ति के बाद हनुमान जी का पूजा अर्चना किया गया, उसके तुरंत बाद ध्वजारोपण किया गया हनुमान जी के नाम से, और उसके बाद मौन आदि कर्म किया गया जो कि हर एक साल मनाया जा रहा है। इस साल जो हनुमान जयंती समारोह यहाँ पर हो रहा है, यह 26वां वर्ष चल रहा है, जो कि भक्तों का जो आस्था है भगवान हनुमान जी के प्रति वह सराहनीय है। भगवान हनुमान जी सभी को आशीर्वाद प्रदान करें। मंगल कामना और प्रार्थना करते हुए, भगवान का आशीर्वाद लेते हुए भक्तगण अपने पूजा अर्चना करते हैं। अभी भी पूजा अर्चना चल रहा है जो कि सराहनीय है।